এটার পিছত আন এটা বিস্ফোরক মন্তব্য বিতর্কিত নেতা খিলাদিত্য দেবর বজরং দলৰ কাণ্ডক সমৰ্থন দি কালি বিটিসিত খবৰ সন্মুখীন হৈছিল নেতাগৰাকী খিলাদিত্যৰ সন্মুখতে বেংগালী লোকে দিছিল খিলাদিত্য গবেগ ধ্বনি এইবাৰ বিটিসিৰ প্ৰতিখৰ লোকক অস্ত্ৰৰ প্ৰশিক্ষণ ল'বলৈ আহ্বান জনাইছে খিলাদিত্য দেৱে বিটিসিৰ জনসাধাৰণক বড়োলেণ্ড বচোৱাৰ নতুন ফৰ্মুলা দিছে এইবাৰ খিলাদিত্যই পুনৰবাৰ কৈছো আকৌ বিস্ফোৰক মন্তব্য হিন্দুত্ববাদী তথা বিতৰ্কিত নেতা খিলাদিত্য দেৱৰ বজৰং দলৰ কাণ্ডক সমৰ্থন দি কেইবাটাও বিস্ফোৰক মন্তব্য কৰিছে বিতৰ্কিত নেতাগৰাকী আৰু খিলাদিত্যই বিটিসিৰ জনসাধাৰণক প্ৰতিঘৰে অস্ত্ৰ প্ৰশিক্ষণ ল'বলৈ আহ্বান জনাইছে আৰু কৈছে যে বিটিসিক বচাবলৈ হ'লে বিটিসিৰ জনসাধাৰণে অস্ত্ৰ প্ৰশিক্ষণ ল'বই লাগিব কিন্তু এতিয়া প্ৰশ্ন হৈছে খিলাদিত্য দেৱৰ নিচিনা এগৰাকী জনপ্ৰতিনিধিয়ে কেনেদৰে সমাজত বিষবস্ত বিয়পোৱা মন্তব্য কৰিব পাৰে আৰু খিলাদিত্য দেৱৰ বিৰুদ্ধে এতিয়া অসম আৰক্ষীয়ে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া কিন্তু পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব কাৰণ যি সময়ত কবিতা লিখাৰ বাবে নাইবা সামাজিক মাধ্যমত নিজৰ ক্ষোভ ব্যক্ত কৰাৰ লগে লগে ৰাষ্ট্ৰদ্ৰোহৰ নিচিনা গোচৰ অসম আৰক্ষীয়ে ৰুজু কৰে তেনে পৰিপ্ৰেক্ষিতত খিলাদিত্য দেৱৰ নিচিনা এগৰাকী জনপ্ৰতিনিধিয়ে সমাজত বিষবস্ত বিয়পোৱা মন্তব্য কৰাৰ পিছতো খিলাদিত্য দেৱৰ বিৰুদ্ধে এতিয়া কি ব্যৱস্থা গ্ৰহণ কৰে অসম পুলিচে সেয়া কিন্তু পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব এয়াৰ গান টাইপ ৰাইফেল দি পেলাই প্ৰশিক্ষণ লৈছে তেওঁ কি প্ৰব্লেম আছে সেইকাৰণে মই ভাবোঁ একো বেয়া কাম কৰা নাই আৰু আৰু ভালকৈ হ'ব লাগে মইতো ভাবোঁ এতিয়া বড়োলেণ্ডত প্ৰত্যেক ঘৰে ঘৰে এই ধৰণৰ প্ৰশিক্ষণ ল'ব লাগে বড়োলেণ্ড যদি বচাব লাগে মই গৈছিলোঁ অল আসাম বেংগলী পৰিষদৰ এটা মিটিং আছিলে আঞ্চলিক কমিটিৰ মিটিং কাৰণ চিৰাং জিলা কমিটিৰ আণ্ডাৰতেই এতিয়া আঞ্চলিক কমিটিবিলাক তেওঁলোকে বনাই আছিলে আৰু মই বিশেষকৈ মানে গৈছিলোঁ যে চিফ এডভাইজাৰ হিচাপে তেওঁলোকৰ এইটো ইনষ্টল কৰিবৰ কাৰণে 65 মেম্বাৰ কমিটি তাতে বনোৱা হ'ল তো যেতিয়া মই এজন মানুহৰ ঘৰতে ভাত খাবলৈ গৈছোঁ তেতিয়া মোক কোনোবাই ক'লে যে কিছুমান ল'ৰা আহি পেলাই মিটিংটো হ'ব নালাগে বুলি মানুহখিনিক মানে তেওঁলোকক ঘূৰাই পঠাইছে সেইটো শুনাৰ পিছত মই আচৰিত পালোঁ যে কোন হ'ব পাৰে তাৰপিছতে মই ক'লোঁ ঠিক আছে মই নিজে যাম মই নিজে যাম আৰু যেতিয়া গৈ ওলালোঁ দেখিছোঁ যে কেইটামান ল'ৰা 8-10জনমান ল'ৰা তেওঁলোকে বাহিৰত গেটত ৰখি আছে মই ভিতৰত সোমোৱাৰ পিছতে প্ৰথমটো তেওঁলোকে অহা নাই মই হলৰ ভিতৰত যেতিয়া সোমাইছোঁ তেতিয়া আমাৰ যিসকল মেম্বাৰ আছিলে তেওঁলোকে সোমাব আৰম্ভ কৰিলে অলপ পিছতে দেখিছোঁ যে তেওঁলোকৰ কিছুমান ছোৱালী সৰু সৰু ছোৱালীৰ হাতত কাগজ দি পেলাই পঠাইছে আৰু মানে গম পোৱা গ'ল যে তেওঁলোকে যেতিয়া মিটিং আৰম্ভ হ'ব তেওঁলোকে তাতে মানে কিবা প্ৰতিবাদ কৰিব তো যিয়ে নহওক তেওঁলোকে কথাখিনি যেতিয়া গম পালে সেই ছোৱালীসকল তেওঁলোকে কাগজবিলাক পেলাই দিলে আৰু তাৰপিছত তাৰ পৰা গুচি গ'ল কিন্তু সেই ল'ৰাবিলাক যিসকল বাহিৰত আছিলে 8-10জনমান ল'ৰা তেওঁলোকে আহি পেলাই মানে চিঞৰ বাখৰ আৰম্ভ কৰিলে যে মিটিং পাতিব নোৱাৰে তেতিয়া মই নিজে গ'লোঁ আৰু মই বিশেষকৈ জানে মই নিজে ফেচ কৰিবলৈ পাৰোঁ মই পলোৱা মানুহ নহয় টিভিত দেখাইছে কিছুমান চেনেলত যে পশু খেদা দিছে বা পলাইছে তেনেকৈ এইটো নহয় মই নিজে গৈছোঁ আৰু মই জিহাদিক যেতিয়া ভয় নকৰোঁ তেতিয়া আমাৰ নিজৰ ভাই ককাইসকলে যদি কিবা গালি পাৰে কি মই পলাই যাম নেকি মই ফেচ কৰিব পাৰোঁ সুধিম নহয় কি ভুল কৰিলোঁ ক'ব লাগিব তাৰপিছতে কি হ'ল তেওঁলোকে সোধাৰ পিছতে ক'লে যে নাই আপুনি ইয়াতে এইটো কমিটি বনাব নোৱাৰে আৰে কমিটিটো অলৰেডি বনি আছে ইয়াতে মইতো আহিছোঁ খালি ইনষ্টল কৰিবৰ কাৰণে তোমালোকেতো এইটো কৰিব নোৱাৰা তোমালোকৰ সংগঠন কৰি থাকে তোমালোকৰ সংগঠনতো মই গৈ থাকোঁ আৰু জানো মই প্ৰত্যেকটা সংগঠনতে যাওঁ কাৰণ মোৰ এনেকুৱা নহয় যে মই মানে মই মোৰ উদ্দেশ্য হৈছে গোটেই বৃহত্তৰ হিন্দু সমাজক একত্ৰিত কৰা বড়ো হওক কাৰ্বি হওক ডিমাচা হওক অসমীয়া হওক বঙালী হওক মাৰোৱাৰী বিহাৰী হওক বৃহত্তৰ হিন্দু সমাজক মই একত্ৰিত কৰাৰ কাৰণে লাগি পৰিছোঁ কাৰণ অসমক যদি আমি একত্ৰিত কৰিব নোৱাৰোঁ তেতিয়াতো যেনেকৈ বড়োলেণ্ডত 2012 চনত ৰাইট হৈ গৈছে 1983 নেলিত যেনেকৈ কাণ্ড হৈ গৈছে অসমৰ আজি যিটো পৰিস্থিতি সেইখিনিত আমি বচাব নোৱাৰিম সেইকাৰণে মই কৈছোঁ তোমালোকে এইবিলাক সৰু সৰু কথাত লাগি নাথাকিবা তাৰপিছত তেওঁলোকে গুচি গ'ল আৰু আমাৰ মিটিঙো আৰম্ভ হ'ল ধুনীয়া মিটিং হৈছে তো আপোনালোকে যদি পাৰে মোৰ ফেচবুকত চাব যে গোটেই মানে মানুহখিনি আছিল তাত আৰু এইটো সাংগঠনিক সভা এইখানে কোনো ৰাজহুৱা সভা নহয় তাতে লিখাই আছে এইটো সাংগঠনিক সভা আৰু আপত্তি থাকিব নালাগে তেতিয়া ভালকৈ মিটিং হৈ গ'ল কিন্তু পিছতে মই দুখ লাগিছে যে মিডিয়া কিছুমান মিডিয়াত মানে তেওঁলোকে ইয়ে কৰিছে মানে দেখাইছে যে মিটিং হোৱা নাই তো পশু খেদা দিছে অমুক এইবিলাক মিছা কথা আজান বন্ধ হ'ব লাগে বুলি মাইকত বন্ধ হ'ব লাগে কাৰণ
এতিয়া কথাটো হৈছে ভাৰতবৰ্ষক আমি সেকুলাৰ দেশ বুলি মানো হয়নে নাই আপুনি কি ধৰ্ম পালন কৰিব এটো আপোনাৰ ব্যক্তিগত কথা আপুনি খ্ৰিষ্টান হ'ব নে মুছলমান হ'ব নে শিখ ধৰ্ম পালন কৰিব নে হিন্দু থাকিব এটো যাৰ যাৰ ব্যক্তিগত কথা কিন্তু মই যেতিয়া মোৰ ধৰ্ম পালন কৰিম তেতিয়া যদি মোক প্ৰত্যেক দিনা কোনোবাই ডিষ্টাৰ্ব কৰে তেতিয়া মইতো আপত্তি কৰিম হয়নে নাই দুৰ্গা পূজাৰ সময়তে মাইক বাজিছে ঢাক বাজিছে বেলেগ কথা বা খ্ৰীষ্টমাছৰ সময়ত অলপ নাচ গান হৈছে এইটো বেলেগ কথা বছৰত এবাৰ দুবাৰ তিনিবাৰকৈ হ'ব কিন্তু প্ৰত্যেক দিনা পাঁচবাৰ মানে গোটেই বছৰটো 1825 বাৰ মাইকত জোৰে জোৰে আজান দিব আৰু মোক ডিষ্টাৰ্ব কৰিব মেণ্টেলি এইটোতো এটা মেণ্টেল ডিষ্টাৰ্বেঞ্চ নহয় জানো তো এই মেণ্টেল ডিষ্টাৰ্বেঞ্চটো তেওঁলোকৰ অধিকাৰ আছেনে ছেকুলাৰিজমত দিবৰ কাৰণে আৰু মই এটা আচৰিত পাইছোঁ তেওঁলোকে কথাত কথাত কেছ দিয়ে মই এইবাৰ কেছটো মই নিজে মানে ভাবিছোঁ এইটো ফেচ কৰিম মই স্বীকাৰ কৰি ল'ম মোক যদি এৰেষ্টো কৰে মই জেলত যাম যদি আজান দিয়াৰ বাবে আৰু আজান বন্ধ কৰিব লাগে বুলি ক'লে জেলত যাব লাগে মই জেলত যাম আই এম ৰেডি টু ফেচ হোৱাট এভাৰ কনচিকুৱেঞ্চেছ আৰু জেলত গ'লে ভাল হ'ব কি মই কোৰ্টত খাৰা হৈ ক'ব পাৰিম জাজসকলক ক'ব পাৰিম যে আপোনালোকে এই আজান বন্ধ কৰক কাৰণ এইবিলাক পলিউশ্যন হৈ আছে ইজ এ চাউণ্ড পলিউশ্যন এতিয়া গভৰ্ণমেণ্টে ক'ব যে নাই তেওঁলোকেতো ইমান ডেচিমেলৰ তলতে চাউণ্ড দিয়ে মিছা কথা এইবিলাক ৰাতিপুৱা 4টাত যেতিয়া জোৰে জোৰে আজান দিয়ে প্ৰত্যেকজন আমি হিন্দু সনাতন ধৰ্ম পালন কৰা মানুহসকলে ডিষ্টাৰ্বেঞ্চ পাওঁ আৰু ঠিক আছে বছৰত যদি এবাৰ দিছে বা পাঁচবাৰ দিছে বেলেগ কথা বছৰত 1825 বাৰ দি আছে তেওঁলোকে আৰু অভদ্ৰ নিচিনা দি আছে আৰু আৰু একেলগতো নিদিয়ে এটা মছজিদত যদি এতিয়া আৰম্ভ হৈছে 2 ছেকেণ্ড পিছত আৰু এটা আৰম্ভ হ'ব 3 ছেকেণ্ড পিছত আৰু এটা আৰম্ভ হ'ব গোটেই চহৰটো যেন একদম মানে এনেকুৱা লাগে যে আমি মানে ক'ৰবাত আফগানিস্তানত আহি গৈছোঁ কিবা তালিবান শাসন চলি আছে তেনেকুৱা লাগে সেইটোতো ভাৰতবৰ্ষত এইটো সম্ভৱ জানো আজি মানে কোনো মন্দিৰতো যদি ৰাতিপুৱা ৰাতিপুৱা যদি এনেকৈ বজাই থাকে সেইটোতো আমাৰ হিন্দু মানুহেও আপত্তি কৰে আৰু এইকাৰণে কোনো মন্দিৰত এনেকুৱা নপৰে কোনোবা ক'ব পাৰিব নেকি যে কোকৰাঝাৰ চহৰত আজি মই কোকৰাঝাৰত আছোঁ ইয়াতে হ্যাঁ ৰাতিপুৱাতে কোনো ডিষ্টাৰ্বেঞ্চটো পোৱা নাই কোনোবা মন্দিৰৰ পৰা বোলে হুলস্থুল হৈ আছে হ্যাঁ এই বস্তুবিলাক আমি ঠিক কৰিব লাগিব আজি পাৰ্লিয়ামেণ্ট কি বুলি কয় এছেম্বলি আসাম এছেম্বলিত মই যেতিয়া বিধায়ক আছিলোঁ তেতিয়া মই মাননীয় অধ্যক্ষ আমাৰ স্পীকাৰ ডাঙৰীয়াকো মই এপ্লিকেশ্যন দিছিলোঁ যে খালি মুছলমান মানুহৰ কাৰণে আপোনালোকে শুক্ৰবাৰ দিনা এছেম্বলি 11:30 বজাত বন্ধ কৰি দিব তে এইটো কি ছেকুলাৰিজম হ'ল নেকি এছেম্বলি হৈছে টেম্পল অফ ডেমক্ৰেচি এণ্ড টেম্পল অফ ডেমক্ৰেচি আপুনি যদি ছেকুলাৰ ধৰ্মটো পালন নকৰে তেতিয়াহ'লে আপুনি কি মেছেজ দিব বাকী ধৰ্মবিলাকক সেইকাৰণে মই ভাবোঁ যে এইবিলাকত এনকোৱাৰী হ'ব লাগে পাব্লিক ওলাই আহিব লাগে ৰাজহুৱাভাৱে যেতিয়া মানুহে প্ৰটেষ্ট কৰিব প্ৰতিবাদ কৰিব যে নহয় আপোনালোকে আজান দিয়ক মোৰ আপত্তি নাই কিন্তু মাইকত নিদিব